तो गाइस बर्तमान बजि से पाँचा पाँचा मानने मैं विचार अपना पेट्रोल पाम्प लगते मंदिर अन्य क्या कारे हल और तो गाइस अपना इंटरेस्टिंग विषय कह दे माने आमार धरल आठटा बजार पर साढ़े आठटा बजार पर नौटा बजार पर स्कूल स्टार्ट हो जाए कि बिहार मानने मैं एजन स्टूडेंट लग पाई स्टूडेंट मैं बिहार अपना स्कूल स्टार्ट है कईटा बजा दस बजे दसटा बजा स्कूल स्कूल मैं स्टार्ट हो जाए और हर हर महादेव जय आई गाइस बर्तमान मैं आज मोर यू आज पंचम तो दिन आज मोर यू पाँच नम्बर दिन और इतना मैं जाबाई मैं साइकिल टाइकल पूरा रेडी करने पूरा बांधी लैस सौ पूरा पटका टटका पूरा रेडी ये वाला है पूरा रेडी रेडी कर रखी और मैं राति आईन होटेल यहन होटेल बर्तमान बंध आज तलत सक तलत आ और दादा कई मैं बर्तन उठाए ना और मैं विचनाते कहल जाऊँ बोले तो बर्तमान मैं आज सौ कि किलोमीटर अतिक्रम कर पारो और बर्तन पानी अलग खाई ललो मैं आगत गई सह तह खाई लब लगे पूरा गल सल भिजा लब लगे तार पे पूरा पेडल मार लगे ते बोल आज कि दूर न अतिक्रम करेशनल हाईवे इधार से मेरे को जाना पड़ेगा आगे आगे जाना पड़ेगा और आपनर बिहार से इारे आपनर तीन सौ षाठी किलोमीटर मेपत चाहिए मैं तीन सौ षाठी किलोमीटर से आज कि मार पार चाह और तेजे चलो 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 चलते और गाइस बर्तमान बजि से पाँचा चल्लिश हल और ये पाँचा चल्लिश मैं राइड पूरा स्टार्ट कर दीसो मानने राति पाई चलम भाई अलग मैंने धरल दीपरा टाइम बहुत रोद दिए भाई राति पाई अलग पूरा मार लो तार पास अलग दीपरा लगा अलग जिरे लम एने अलग प्लेनिंग करें पूरा गई आसो मैं रात सल चल मैं नाइस नाइस लगे नाइस मजा लगे तो जाए क्या आज आगल क्या कि देखा बारो अपना बर्तमान स्टार्ट कर तो गाइस बर्तमान इतने अलग रही दिल मैं अलग सूखा गाँधी खासी रोब मैं कारोबार नाम लैसी निकी मैं आम मते आमार मते मैं सूखा गाँधी खाले बोले नाम लय बोले कारोबार बेहे नाम ला भले नाम लो नजान मैं और इतने अलग रखी दिल मैं गाँधी तो मैं भयंकर भावे खाई मैंने और मैं एक कथा कब विचार मैं मैं कथा शुनीस मैं बोले कि कस अपना साइकिल बोले मैं आमार आमार एरिया धरल एरिया गाँव इन किसान मैं प्रचार चल प्रचार मैं मैं शुनीस मोर कान शुनीस मैं कि मैं कैसे बोले मैं बोले इन सोकाले बोले इन दूर के पालू मैं बोले साइकिल बोले गाड़ी उठिया मैं उठा दी बोले मैं बोले गाड़ी गई बोले इन किसान मंत्य कर कथा कबले विचार मैं मोक एन गाड़िए कैसी मैं कथा तो मैं भिडियो मंत्य कर और ये भिडिओ नचवा मंत्य कर नागे पाप डुबी डायरेक्ट पाप डुबी कारण मैं इने धरण काम करो ना और केकरो और इने धरण मंत्य कर एकदम पाप एकदम डुबी जा डायरेक्ट कल मोर विराट राग उठी से यू कथा कारण मैं बोले दिने पचहत्तर आशी किलोमीटर हाण्ड्रेड किलोमीटर मारी आसो और हायेस्ट लो लो टू लो टू एट्टी फाइव मारि लो टू और आज कल मारि मैं नाइन्टी सिक्स किलोमीटर दम आसे दम आसे इने धरण मंत्य कर नागे नाइन्टी सिक्स किलोमीटर कोई पेडल मारी उठी और कई बोले मैं साइकिल गाड़ी उठाई दी मैं गाड़ी जाए इने धरण मंत्य कर नागे और बहुत बेसि बेहद लगे और मोर खंग उठी से कथ मोर विराट खंग उठी से मैं ये कथा अपना कह दिल तो गाइस बर्तमान पेडल मारी आसो पेडल मारी आसो मैं बर्तमान रोडर उत्तप तो बाढ़ी आसे चक मैं रोडर उत्तप तो जैसे एकदम बहु बेसि नएलैक बर्तमान मैं चलिए थकीम चलिए थकीम और ये बैगे दुकान बारे कह पाए और मोर पानी बोतल तो पानी मोटामुटी नाये अलग आलब और ये काफत आक चाह बगान आज काफत सुंदर एट नेचार नेचार तो भल पाई मजाको और अलग बर्तमान रोद तो अलग मजे बाढ़ से रोद बाढ़ ला ला इने धरण गई आसोर नेचार सुंदर एटेश तो गाइस बहुत ठाई अतिक्रम करशेष एन चाहर दुकान पाई गलो सौ ये चाहर दुकान और ये विस्कुट और ये चाह
এতিয়া চাহ খিনি খাই লওঁ আৰু পানীৰ বটল এটা কিনিব লাগিব। পানীৰ বটলটো কিনি মই আগলৈ আগমন কৰোঁ। মানে বহু দূৰত আছিল, মানে মই ভাবিছিলোঁ আগত নাপাওঁ নেকি চাহৰ দোকানটো, ফাইনেলি পাই গ'লোঁ। চাহটা খাই পূৰা আৰু আগমন কৰোঁ। তো গাইজ বৰ্তমান মই আহি আছোঁ মানে ৰাস্তাটো চক চ ৰাস্তা চক বা ৰাস্তা, মানে এই ৰাস্তাটো মানে বিহাৰলৈকে বহুত মানে বহুত বেছি অচৰ হ'ব। সেইকাৰণে মানে এই ৰাস্তাটোৰে এনেদৰে আহি আছোঁ। মানে গুগল মেপে দেখুৱাই দিছে, মানে গুগল মেপক আপুনি যিকোনো কামতে ইউজ কৰিব পাৰে। কিন্তু মই বৰ্তমান একবাৰ নালাই দি আহিছোঁ, সেইটো বেলেগ আৰু। নালাই দি ডাইৰেক্ট চিধাই দেখাই দিছে, এতিয়া ৰাস্তা অনাই চেষ্টা নাই, নালাই দি এনেকৈ পাৰ হৈ ৰাস্তা হৈছোঁ। আৰু নেচাৰটো চাই লওক, সেইটো হৈছে নেচাৰ আৰু পূৰা ঠেকচা দক শিল, ধুনীয়াৰ শিল আছে। এনেধৰণে গৈ আছোঁ, মানে বিহাৰৰ পূৰা এই এইটোৰে মানে বহুত বেছি ওচৰ হ'ব, মানে বিহাৰলৈকে বহুত বেছি ওচৰ হ'ব। কিমানমান যাব লাগে চাওঁ আৰু, তো আপোনালোকে পূৰা চাই থাকক। তো গাইজ বৰ্তমান আহি আছোঁ চাওক, এইটো নেচাৰটো চাওক, কি সুন্দৰ এটা পৰিৱেশ। লগতে চাইকেলখন এইভাগে থৈ দিছোঁ চাওক, আৰু এইভাগে আছে চাহ বাগান। মানে অনলি আপোনাৰ চক পূৰা চাহ বাগান। আৰু নেচাৰটো চাই লওক, কি এটা সুন্দৰ পৰিৱেশ আৰু কি এটা ঠাণ্ডা ঠাণ্ডা হাৱা, মজা লাগিছে আৰু পৰিৱেশটো, নাইচ। আৰু আগলৈকে বৰ্তমান গৈ আছোঁ বিহাৰলৈকে, বিহাৰলৈকে আগমন কৰি আছোঁ। ইয়াৰে পৰা মিনিমাম আপোনাৰ 330 কিলোমিটাৰমান হ'ব। আৰু এনেদৰে আগমন কৰি আছোঁ। আৰু আপোনালোকে ভিডিঅ'বোৰ শ্বেয়াৰ কৰি থাকিব, মানে যাতে সকলোৱে গম পায়। আৰু মই বৰ্তমান অকলে আছোঁ ইয়াত, অকলে যিহেতু আহিছোঁ, অকলে থাকিমে ন। চাওঁ আৰু আজি কিমান দূৰ অতিক্ৰম কৰিব পাৰোঁ আপোনালোকে। আৰু এইখন চাইকেল এনেদৰে থৈ দিছোঁ আৰু এতিয়া আগমন কৰোঁ আৰু আগলৈ। গাইজ বৰ্তমান আগমন কৰি আছোঁ, আগমন মানে ৰ'দৰ উত্তাপটো বৰ্তমান বাঢ়ি গৈছে চক, ৰ'দৰ উত্তাপ। আৰু এনেধৰণে মই গৈ আছোঁ আৰু বিৰাট ভোক লাগিছিল, সেইকাৰণে পৰঠা এটা খাই দিলোঁ। আৰু ইয়াত বস্তুবোৰো ধৰি লওক পৰঠা হওক বা চাই হওক, মানে বস্তুবোৰৰ দাম কম আমাৰ অসমৰ তুলনাত। অসমত মানে ধৰি লওক পৰঠা এটাৰ দাম আপোনাৰ 30-40 টকা ল'বই, আৰু ইয়াত মই পৰঠা খালোঁ আপোনাৰ মাত্ৰ 20 টকাত। আৰু চাহৰ দামটো বহুতেই বেছি কম, মানে খোৱা বস্তুখিনি বস্তুবিলাকৰ দামটো বহুত কম দেখা গৈছে অসমৰ তুলনাত। তো এনেদৰে খাই লৈ আগমন কৰি আছোঁ আৰু ৰ'দৰ উত্তাপটো বৰ্তমান বাঢ়িছে। আৰু এনেদৰে গৈ আছোঁ, আজি কিমান দূৰ অতিক্ৰম কৰিব পাৰোঁ চাওঁ। আৰু এইভাগে বেটাৰী ৰিক্সা গৈ আছে, মানে মাতে আৰু দুই এটাই মাতে, বাকী আৰু বেছিভাগে মানে বাঙালী ভাষা কয়। বা বাঙালী ভাষাটো আপোনাক কিছুমানে হিন্দীটো নাজানে, মানে মই হিন্দীত কৈ থাকিলে তাহোন মানে বাঙালী ভাষা কৈ থাকিলে মানে মই তেতিয়া কি কৰোঁ, অসমীয়াটো কৈ দিওঁ। অসমীয়া আৰু মানে ধৰি লওক বাংলা ভাষাটো প্ৰায় একে বুলি ক'ব লাগিব, মানে বুজিবতো প্ৰায় একে, কিন্তু ক'ব নোৱাৰে বস্তুটো। মানে বাংলা ভাষাটো আমি অসমীয়া ক'ব নোৱাৰোঁ আৰু এই বাঙালী ভাষাটো মানে অসমীয়া ভাষাটো বাঙালী মানুহে ক'ব নোৱাৰে, মানে কিন্তু বুজি পায় সেই হিচাপে। সেই মানে অলপ উল্টা পাল্টা কৰোঁ, বা কিছুমানেতো গোটেই ভাষাই জানে, অসমীয়াও জানে, বাঙালীও জানে, হিন্দীও জানে। তো এনেধৰণে আগমন কৰি আছোঁ, চাই থাকক। তো গাইজ বৰ্তমান আগমন কৰি আছোঁ, মানে গুগল মেপৰ মতে বা মেপে যিটো দেখুৱাইছে, মানে হাইৱেৰে দেখুৱা নাই চাওক, এনেকুৱা ৰাস্তাৰে দেখুৱাইছে গুগল মেপে। মেপৰ ৰাস্তাৰে পূৰা আগমন কৰি আছোঁ আগলৈ। ৰাস্তাবোৰ চাওক, এটা ৰাস্তা এই দি যাব, মানে মই শ্বৰ্টকাট মাৰি আছোঁ মেপৰ মতে, শ্বৰ্টকাট মাৰি আছোঁ, শ্বৰ্টকাট হৈ পূৰা ওলাই যাম। এইবাৰ এখন কিবা দলং পাইছোঁ ৰ'ব, দলং দলঙত উঠে দিবা চাওঁ ৰ'ব, উঠে দিওঁ দেও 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 গেছি দক পাই হৈ লাগে। গাইজ বৰ্তমান গুগল মেপৰ মতে আহি জেগা পালোঁ চাওক। ইয়াত হৈছে যে আনাৰসৰ খেতি পূৰা, আৰু এই পৰিছে যাওক পূৰা কলৰ খেতি। পূৰা এনেদৰে আহি আছোঁ আৰু এইভাগে আছে মোৰ চাইকেলখন। অলপ পানী চানী খাই ল'লে মানে বহুত ভাগৰ লাগিছে, অফ ৰাইড ডাইৰেক্ট অফ ৰাইড, মানে জেগাটো ইমান এটা ঠিক নহয়, মানে চাইকেল ইমান স্পীডত চলাব পৰা নাই, মানে মেকৰিৰ দৰে লাহে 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 এনেদৰে গৈ আছোঁ। মানে পূৰা হাইয়ে বা কেতিয়াবা উঠিবলৈ পাওঁ, এতিয়াও চক খেতি চক না খেতি খেতি ইয়াকা নেচাৰ হেৰিয়ে। তো এতিয়া আগলৈ আগমন কৰোঁ আৰু, বা হাইৱে হাইৱেটো পালে আপোনাৰ স্পীডটো ল'ব পাৰিম আৰু। বা ৰাস্তাবোৰ চাওকচোন এনে এইখিনি অলপ ভাল দিয়কচোন, এই আগত আৰু যি ৰাস্তা পাৰ কৰি আহিছোঁ, অনলি খালে আৰু খালে অনলি কি
Guys, finally, I'm going off-ride. Off-ride. Rasta sok na rasta sok ei rasta re goe so aro ei bor hise sok pura kolor kheti kora hoise kolor kheti sok na kolor kheti ki ba kol jahaji na pura namon aju na kolor sailok jahaji kol neki pura ei bage kolor kheti are bage thanot ekdom sok sok pani nei sob sob ukhe gisi kina amar okhom okhom pani tolot are ei bage ei poristhiti hoge are baba আর আগর সে আনারখর খেতে চাও পুরা অল এরিয়া আনারখর খেতে অল এরিয়া বলে কব লাগবে মোটামুটি আগত আছে আর ইয়াত আছে চাও এইবার এসে আনারখর খেতে মানে সরু সরু হয়ে আছে পকা নাই ও মানে এতে আপনার বহু ধরনের আনারখর পর আদি করে মানে বহুত চাহপাতর পর আদি করে মানে ইয়ার পরে বস্তুবোর রপ্তানি হয় অসমলৈকে যাই বা বেলেগ বেলেগ ঠাইলৈকে যায় মানে বহুত বস্তুরে খেতি করা হয় ইয়াত চাওক ধানৰ পৰা আদি কৰি চাহপাত চব এই কলৰ খেতি আৰু আগভাগে চাওক এইভাগেও পূৰা কলৰ খেতি এনেদৰে পূৰা কলৰ খেতিৰ মাজে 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 মই গৈ আছোঁ আপোনাক ওচৰৰ পৰা দেখাইছোঁ ৰ'ব কলৰ খেতিটো চাওক পূৰা কালকা খেতি হে কেলা কেলা কা খেতি হে হিন্দী মে কেলা বলতে হে না দেখলে দেখলে আর এইভাগে আছে চাহ চাহ বাগান আর এইভাগে আছে কেলা কা খেতি দেখো আর ইয়ার মাঝে মই এনেদরে গই আসো গই আসো গই আসো গই আসো গই আসো তো গাইস ফাইনালি মই আহি যেটো আপোনাৰ ওয়েস্ট বেঙ্গল আৰু বিহাৰৰ যেটো গেট আছে সেই গেট আহি মই মানে বিহাৰত আহি সোমালো আৰু বৰ্তমান এনেদৰে গৈ আছো মানে বৰ্তমান পাই গলো মই বিহাৰ আর এইভাগে সাইকেলখন এইভাগে থৈ দিল আর এইভাগে কলর খেতি তেতি মানে মজা কৈ আছে আর মোক মানে বহুতে কৈছে মানে বিহারখন বহুত বেশি ডেঞ্জার ডেঞ্জার এরিয়া হয় মানে এরিয়ার ভিতর ডেঞ্জার বলে কৈছে কারণ ডেঞ্জারের ভিতর পরে মানে আপনার মানে লুটি বলে বিচারি থাকে বলে বলে মানুষরে মানে আপনার লুটি বলে বিচারি থাকে বা পয়সা পাতি হোক বা যে কোনো বস্তু হোক মোবাইল সোবাইলে হোক মো মানে ওয়েস্ট বেঙ্গলর মানুষ এজনে মানে ধৰি লওক মানে হিন্দিত কৈছে কথাখিনি কৈ উঠি মানে মই আপোনালোকক সেই কথাখিনি কওঁ মানে এনেদৰে কৈছে যে মোবাইল চোবাইল ভালকৈ ৰাখিব পাৰিছে বা ক'ৰবালৈ গ'লে মানে চাইকেলখন ভালদৰে ৰাখিবলৈ দিছে মানে এনেধৰণৰ কিছুমান কথা কৈছে নহ'লে মানে মানে ইয়াৰে ধৰি লওক মানুহবিলাক মানে অলপ লুটিবলৈ বিচাৰি থাকে বা বাবা হওক বা বাবা হওক বা মানে ভণ্ড বাবা বুলি কৈছে বাবা মানে লুটিবলৈ বিচাৰে আটাইবোৰ বোলে আৰু তেওঁলোকে বোলে মন্দিৰৰ বস্তুৱে বোলে মানে লুটে বা চুৰ কৰে আৰু মানুহৰ বস্তুটোনো কি মানে একো ডাঙৰ কথা নহয় চাইকেলখনো বা চেলাই লৈ যাব পাৰে মানে তেওঁলোকৰ মনত এটাই বোলে সেই ভাৱ আপোনাৰ মানে মই যে ধৰি লওক ভক্তিমূলক ঠাইলৈ গৈ আছোঁ বা কেদাৰনাথলৈ গৈ আছোঁ মানে সেইটো সিহঁতৰ মানে একো ফৰ্ক নপৰে মানে আপুনি যলৈকে নগ'লৈকে মানে আমি লুটিব লাগে মানে এনেধৰণৰ কিছুমান তেওঁলোকৰ মাইণ্ডত বোলে চলি থাকে আৰু তেওঁলোকৰ মানে এই বিহাৰৰ চলিবিলাকৰ পৰা সাৱধান থাকি পৰিছে বা তেওঁলোক মাতিবলৈ আহিছে এনেধৰণৰ কিছুমান তেওঁ মোক কৈছে আৰু বহুতে কৈ থাকে বোলে বিহাৰখন বহুত বেছি ডেঞ্জাৰ আজি আহি বিহাৰতে উপস্থিত হ'লোঁ তেন্তে চাওঁ আৰু এইকেইদিন কি কৰিব পাৰোঁ আৰু ভালদৰে যাতে আগমন কৰিব পাৰোঁ একো যাতে বিপদ বিঘিনি নহওঁতে সেইখিনি ভগৱানৰ ওচৰত মানে বাবাৰ ওচৰত তো আৰু ধুনা কৰিলোঁ তেওঁক যাতে ভালদৰে লৈ যায় আৰু আপোনালোকেও আশীৰ্বাদ কৰি থাকিব আৰু টেণ্ট এটা কিনিব লাগিব ৰ'ব মই মানে মোৰ টেণ্টৰ প্ৰয়োজন হৈছে আপোনাৰ ক'ৰবাত থাকিলে মানে ধৰি লওক বাহিৰত থাকিবলগীয়া হ'ব পাৰে মানে বৰ্তমান হোৱা নাই মানে হ'ব পাৰে হ'লে আপোনাৰ বাহিৰত থকাটো বহুত প্ৰব্লেম হৈ যাব বা বস্তু বাহানিব থাকিব না তো বাহিৰত থ'লে মানে কমতি গ'লে বস্তুবোৰ অলপ মানে চুটোৰ হ'ব পাৰে সেইকাৰণে এটা টেণ্ট কিনি ল'ব পাৰে কিন্তু টেণ্ট ইয়াত পোৱাই নাই আগলৈকে যাই চাব আৰু টেণ্ট পাওঁনে নাই তেন্তে আৰু আগলৈকে পূৰা মাৰি আছোঁ পেডেল ইয়াত অলপ জিৰণি লওঁ তাৰপিছত আৰু অলপ পিছত গুচি যাওঁ তো গাইজ এটা আপোনালোক ইণ্টাৰেষ্টিং বিষয় কৈ দিওঁ যে মানে আমাৰ অসমত ধৰি লওক 8টা বজাৰ পৰা বা 8:30 বজাৰ পৰা বা 9টা বজাৰ পৰা স্কুল ষ্টাৰ্ট হৈ যায় কিন্তু বিহাৰত মানে মই এজন ষ্টুডেণ্ট লগ পাইছোঁ ষ্টুডেণ্ট মানে বিহাৰত আপোনাৰ স্কুল ষ্টাৰ্ট হয় কেইটা বজাত 10 বাজে 10টা বজাত স্কুল স্কুল মানে মানে ষ্টাৰ্ট হৈ যায় আৰু 11টা বজাত গেট বন্ধ হৈ যায় মানে 11 বজে মানে গেট বন্ধ যাতায় তো 10 বজে মানে স্কুল খুলতা হয় মানে বহুত বেছি উল্টাই নিয়মটো আমাৰ অসমৰ তুলনাত আপোনাৰ নাম কি হে মেৰা নাম এম ডি আৰিয়ান হে এম ডি আৰিয়ান হা কিতনি কা এক্সাম পঢ়তে হো মই 6 6
ক্লাস সিক্সত পঢ়ে আৰু এতিয়াই মই বুলি ভাবিছিলোঁ মানে স্কুলৰ পৰা আহি আছে নেকি ঘৰলৈ, মানে সোধোঁতে গম পালোঁ যে স্কুললৈ গৈহে আছে বোলে। তেন্তে যাওঁ যাওঁ স্কুল মে যাওঁ, ঠিক হে ঠিক হে, বাই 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 বাই। হ্যাঁ তো গাইজ, ল'ৰাজনে মানে মোৰ চেনেলটো লৈ গ'ল, লৈ গ'ল মানে তেওঁ লিখি দিব লগা হ'ল, মানে তেওঁ মনত নাথাকে বোলে। মানে প্ৰথমতে এনেদৰে লিখি দিছিলোঁ কিন্তু মানে বুজি নাপায়, বুজি নাপায় কাৰণে এনেদৰে ডাঙৰ হাতেৰে লিখি দিছোঁ। দক চক পুৰা চাৰ্চ কৰিবা যাই মেট না কি, চাৰ্চ কৰি দে না ইউটিউব মে পৰাগ আছাম, ঠিক হে। হ্যাঁ যে মে বি যা ৰাহো তুমি বি যাওঁ, তো বাই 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 বাই। তো বৰ্তমান মই যাওঁ আৰু আগলৈ, তেন্তে পুৰা চাই থাকিব আৰু। হৰ হৰ মহাদেৱ জয় অসম গাইছ। বৰ্তমান গৈ আছোঁ, গৈ আছোঁ মানে ইয়াত অলপ জিৰালোঁ, চাইকাখন ইয়াতে থৈ দিলোঁ আৰু ইয়াতে অলপ জিৰালোঁ। জিৰালোঁ মানে অলপ মাজা এটা লৈ আহিছোঁ আৰু লগতে পানীৰ বটলো লৈ আহিছোঁ। পুৰা ঠাণ্ডা ঠাণ্ডা কুল কুল পানীৰ বটল, লগতে মাজাটো বৰ্তমান খাই লওঁ। মানে পানী খোৱাই নাছিলোঁ বৰ্তমান, বহু বহু ঠাই আহিলোঁ মোটামুটি। আৰু আজি বিহাৰ পাৰ হৈ গ'লোঁ, বিহাৰৰ একো নাৰিবাগে মোটামুটি বিহাৰৰ বৰ্ডাৰ পাৰিছিলোঁ, বিহাৰ পাৰ নাই। তো আৰু যাই আছোঁ বৰ্তমান, আৰু ইয়াত অলপ জিৰাই লওঁ আৰু আগলৈকে কি দেখুৱাব পাৰোঁ আপোনালোকক পুৰা চাই থাকিব ভিডিঅ'খন। তো গাইজ বৰ্তমান মই আছোঁ বিহাৰত আৰু বৰ্তমান ৰ'দটো ভালেখিনি দিছে দিছে, মানে বৰ্তমান ৰ'দটো কমিছে ৰ'ব, মানে কেমেৰাটো উলিওৱাৰ লগে লগে ৰ'দটো কমছে বা। আৰু এটা ইণ্টাৰেষ্টিং বিষয় আপোনালোকক কৈ দিওঁ, মানে মই এতিয়া এখন মানে মিঠা পানে ক'ব লাগিব, চব মিঠা পানক ধৰি লওক মানে ইমান ফেচিলিটি নাই আৰু সাধাৰণ মিঠা পাণ বা আমাৰ অসমত হ'লে মিঠা পাণত ধৰি লওক 20 টকা বা নৰ্মেলখনতে 15 টকা ল'লা হয় আৰু, ইয়াত মানে খাইছোঁ মাত্ৰ 5 টকাত মিঠা পাণ 5 টকাত, কিবা ক'ব আৰু। বিহাৰত থাকিম আৰু বিহাৰত থাকিম, ইমান কম দামত বস্তু সঁচাই দিয়ক, মানে বহুত কমত কম বস্তুৰ দাম। আৰু বৰ্তমান এই ৰ'দত গৈ আছোঁ, লোকেশ্যন মাৰিছোঁ অযোধ্যা, অযোধ্যা 700 কিলোমিটাৰ, 700, তো 7 দিন লাগিব, চাওঁ আৰু কিমান দিনত যাই পাওঁ। আৰু আজি টেণ্ট এটা ল'ব লাগিব কাৰণ মই আছোঁ এটা ডেঞ্জাৰ এৰিয়াত, য'ত বিহাৰ বিহাৰ বুলি ক'লে আৰু ডেঞ্জাৰ বুলি ক'লে আৰু একদম সকলোৱে বিহাৰৰ কথাই কয়, ডেঞ্জাৰ এৰিয়া বুলি ক'লে আপোনাৰ ইউ পি চি পিৰ কথা নকয়, ডাইৰেক্ট আপোনাৰ বিহাৰৰ কথাটো আগতে কয়, ডেঞ্জাৰ এৰিয়াত যদি বিহাৰখনে একদম ডেঞ্জাৰ। তো চাওঁ আৰু অকলে আহিছোঁ যেতিয়া প্ৰব্লেম হ'ব, কিন্তু তো টেণ্টটো ল'ব লাগিব, টেণ্ট পাওঁনে নাপাওঁ বা কালিও নাপালোঁ, তো যাই আছোঁ আৰু আগলৈ এনেধৰণে আগমন কৰি আছোঁ। মিঠা পাণ আনা সন্মুখত ভৰাই 5 টকীয়া মিঠা পাণ ডাইৰেক্ট। তো গাইজ ফাইনেলি এখন হোটেল আহি পাই গ'লোঁ, এতিয়া হোটেলখনত এইভাগে আপোনাৰ ভাতটো অৰ্ডাৰ দি দিলোঁ আৰু পানীৰ বটল এইভাগে আছে। তো বৰ্তমান ভাতটো খাই লওঁ, খাই লৈ উঠি অলপমান জিৰাও, জিৰাই উঠি আৰু ৰাওনা হওঁ, আগলৈ ৰাওনা হওঁ। তে বৰ্তমান মই ভাতটো খাবলৈ ওলাইছোঁ, চাওক পুৰা নিৰামিষেৰে বাবা, তেন্তে পুৰা ভাতটো খাওঁ আৰু আগলৈ আগমন কৰিম। তো গাইজ বৰ্তমান মই ভাত তাত খাই ল'লোঁ, ভাত তাত খাই পুৰা পেট পূজাটো কৰি ল'লোঁ আৰু বৰ্তমান মই বিহাৰত আছোঁ আৰু বিহাৰত ৰ'দটো চাওকে বা ভয়ংকৰ ৰ'দ দিছে, ৰ'দ দেখিছিনা ৰ'দ, এই ৰ'দত চাইকেল চলাই গৈ আছোঁ ৰ'দ আগলৈকে, মানে পেট্ৰল পাম্পলৈকে গৈ আছোঁ, মানে তাতে গা চা ধুবলৈ আহিছোঁ যদি সুবিধা আছে, চাওঁ আৰু আগলৈকে গৈ, মানে বহুত গৰম, বহুত একদম ভয়ংকৰ গৰম দিছে। তো অলপ তাত খাই উঠি অলপ শক্তি পাইছোঁ ন, অলপ পেডেলটো মাৰি আছোঁ আৰু আৰু আগলৈকে গৈ থাকোঁ আৰু, চাওঁ আজি কিমান দূৰ অতিক্ৰম কৰিব পাৰোঁ। আৰু ৰ'দত অলপ অলপ জিৰাব লাগিব, মানে বহুত বেছিয়ে ৰ'দ দিছে, মানে কিন্তু ইয়াত জিৰাব লগা বৰ্তমান সুবিধা পোৱা নাই, সুবিধা পালে অলপ জিৰাই দিম। তো যাই আছোঁ বৰ্তমান। তো গাইজ বৰ্তমান বহুতেই বেছি ৰ'দ দিছে, ৰ'দ দিছে কাৰণে সেইকাৰণে মই ইয়াত অলপ সময় জিৰালোঁ, চাওঁ ইয়াত বহি আছিলোঁ অলপ সময় জিৰালোঁ আৰু এইভাগে চাওকচোন উল্টা ফালৰ পৰা বাটা মাৰি আছে, তো অলপ যাওঁতে অলপ প্ৰব্লেম হ'ব, বাটাটো উল্টাকৈ মাৰি আছে চাওক, মানে উল্টা বাটা মাৰি আছে। তো বৰ্তমান মই যাব লাগিব আৰু, এই ৰ'দটো আৰু দিলাকে চাওকচোন, এতিয়া কমছিল আৰু আৰু এতিয়া আৰু দিব ধৰিছে। তো লাহে ধীৰে আৰু মই যাই থাকোঁ আগলৈকে, আজি কিমানমান মাৰিব পাৰোঁ চাওঁ আৰু। আৰু টেণ্ট এটা কিনিব লাগিব, টেণ্টত দোকানে পোৱা নাই জাগা, তো চাওঁ আৰু আগত টেণ্ট পাওঁনে নাপাওঁ। হৰ হৰ মহাদেৱ জয় অসম গাইছ। বৰ্তমান ৰ'দ চাওক,
বহুতে বেশি রোদ দিছে আর আজি বহুত কষ্ট হয়েছে একদম কষ্ট মানে আপনার এইভাগে রোদ দিছে লগতে বাতাটো মানে বাতাটো উল্টা মুখে মারি আছে মানে আজি সিমানো বেশি সাইকেল চলাব নিল আর যিমানখিনি পারিছে মানে চলাই আছো বর্তমান আর রোদটো উল্টা মুখে মারিছে তো চাও আপনার নিশ্চয় চাও এইখান কোথাও এখন চাই রোদটো উল্টা মুখে মারি আছে তো বর্তমান এনেদরে আগমন করে আসো আর চাও আগলৈকে আর কি দূর আগমন করব আর রোদ 35% ডিগ্রি 35 ডিগ্রি দিছে আছে সন্ধ্যা আগমন করে আসো পুরা তো গাইজ বর্তমান বাজিছে 5টা 5টা মানে মই এতিয়া বিচাৰি আছো আপোনাৰ পেট্রোল পাম্প লগতে মন্দিৰ বা অন্য কিবা বা ক'ৰবাত থাকিব পাৰিলে হ'ল আৰু বা হোটেলতে থাকিলে পাৰিলে হ'ল বৰ্তমানে ইয়াৰে গৈ আছো এনেদৰে চাইকেলখন ইয়াতে থলোঁ মানে বৰ্তমান মই বহুত ঠাই গ'লোঁ আৰু পেট্রোল পাম্প মানে পাইছিলোঁ পিছত কিন্তু মই তাতে নুঘূৰিলোঁ মানে কাৰণ মন্দিৰত থাকিব ইচ্ছা আছিল মানে ভাল মন্দির পাওয়াই নাই তো আজি তো পেট্রোল পাম্পতে থাকিব লাগিব মানে পেট্রোল পাম্প ইয়ার পরে আপনার 5-6 কিলোমিটার হব আর তো বর্তমান গই আসো মানে পানি তো খাই লও সেখানে রাখিছো আর বহুত বেজার লাগিছে তো এনেদরে আগলে গই থাকো আর যতে পাও ততে থাকিব লাগিব আজি তো গই থাকিম পানি তো খাই লও ফার্স্ট